নমস্কাৰ মই উৎপল প্ৰথম পৰ্যায়ৰ ভোটগ্ৰহণত তেওঁ কলে কংগ্ৰেছে মহিলাৰ মংগলসূত্ৰ কাঢ়ি নিব দ্বিতীয় পৰ্যায়ৰ ভোটগ্ৰহণত তেওঁ কলে আপোনাৰ ঘৰত দুটা মহ থাকিলে এটা বিৰোধীয়ে কাঢ়ি নিব চতুৰ্থ পৰ্যায়ৰ ভোটগ্ৰহণত তেওঁ কলে আদানী আম্বানী আদানী আম্বানী পঞ্চম পৰ্যায়ৰ ভোটগ্ৰহণত তেওঁ কলে তেওঁৰ জন্ম জৈৱিক নহয় আৰু ষষ্ঠ পৰ্যায়ৰ ভোটগ্ৰহণত তেওঁ কলে ইণ্ডিয়া মহাজোঁটে হিজৰাৰ দৰে তালি বজাই যদি বজাওক এইদৰে ভাষণত ক্ৰমাত শালীনতা চেৰাই গৈছে দুদিন আগলৈকে নিজক ভগৱান বুলি কোৱা প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে তেওঁ নিজকে বিভিন্ন ঠাইত নানা ধৰণৰ নৰেন্দ্ৰ মোদীক তুলি ধৰিছে কিন্তু এনেধৰণৰ প্ৰচাৰ অভিযান ইয়াৰ পূৰ্বে ভাৰতৰ কোনো প্ৰধানমন্ত্ৰীয়ে চলোৱা নাছিল নৰেন্দ্ৰ মোদীয়ে প্ৰথম যে নিৰ্বাচনী ভাষণত মংগলসূত্ৰৰ পৰা হিজৰালৈকে মন্তব্য কৰিছে ভাষণত কোনো ধাৰাবাহিকতা নাই নৰেন্দ্ৰ মোদীৰ অৱশ্যে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ মুখত হিন্দু মুছলমানৰ কথা শুনাটো কোনো বিস্ময়কৰ কথা নহয় কাৰণ এয়াই বিজেপিৰ পাৰ্টি লাইন এয়াই বিজেপিৰ মতাদৰ্শ আৰু এইকাৰণে গুধৰা কাণ্ডৰ পাছত নৰেন্দ্ৰ মোদী হৈ উঠিছিল হিন্দু হৃদয় সম্ৰাট কিন্তু কালিৰ দিনটোত বিহাৰত নৰেন্দ্ৰ মোদীৰ ভাষণ আছিল আশ্চৰ্যজনক কোনো সভ্য মানুহে মুখেৰে এনে শব্দ ব্যৱহাৰ কৰোঁতে জিভা কঁপিব কিন্তু প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে অনায়াসে কৈ পেলালে এনে এক অশালীন কথা শুনক কি কলে নৰেন্দ্ৰ মোদীয়ে মোদী কে লিয়ে সংবিধান সৰ্বোপৰি হে মোদী কে লিয়ে বাবা সাহেব আম্বেদকৰ কি ভাৱনা সৰ্বোপৰি হে ইণ্ডিয়া এলায়েন্স কো अपने वोट बैंक की गुलामी करनी है तो करें उनको वहां जाके मुजरा करना है तो भी करें मैं एससी एसटी ओबीसी आरक्षण के साथ डट करके खड़ा हूं खड़ा रहूंगा जब तक जान है लड़ता रहूंगा এনেদৰে শালীনতাৰ সীমা চেৰাই গ'ল প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে তামাম ৰাজনৈতিক মহল আৰু বিৰোধী মহাজোঁটে প্ৰশ্ন উত্থাপন কৰিছে যে এজন প্ৰধানমন্ত্ৰীৰ মুখলৈ এইধৰণৰ ভাষা আহে কেনেদৰে কংগ্ৰেছ নেতা ৰাহুল গান্ধীয়ে লিখিছে যে প্ৰধানমন্ত্ৰীৰ মুখৰ ভাষা আৰু বিজেপিৰ আসন দুয়োটাই ধাৰাবাহিকভাৱে বেয়াৰ দিশলৈ গৈছে প্ৰিয়ংকা গান্ধীৰ দাবী বিহাৰত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে যি ভাষা ব্যৱহাৰ কৰিছে সেয়া আশা কৰা নাযায় ভাৰতৰ ইতিহাসত এনেধৰণৰ ভাষা কোনো প্ৰধানমন্ত্ৰীয়ে ব্যৱহাৰ কৰা নাছিল কোনো কোনোৱে ক'ব পাৰে যে এয়া জিভা পিছলিল প্ৰধানমন্ত্ৰীৰ কিন্তু প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ মুখেৰে ভুলতে এই কথা ওলোৱা নাছিল তেওঁ সম্পূৰ্ণ জ্ঞানেৰে দুবাৰকৈ উল্লেখ কৰিছিল এই শব্দ ये ইন্ডি গঠবন্ধন वाले अपने राजनीतिक स्वार्थ के लिए कुछ भी कर सकते हैं ये लोग बिहार और बिहारियों के अपमान के खिलाफ आवाज तक उठाते नहीं है कांग्रेस के पंजाब के नेता ने बिहार से वहां काम करने गए वहां मेहनत करके ईमानदारी से जीवन जीने वाले हमारे बिहारी मजदूर भाई बहनों का घोर अपमान किया भद्दे शब्दों में अपमान किया कहा अब हम उन्हें बिहारियों को पंजाब में घर नहीं देंगे घुसने नहीं देंगे कांग्रेस के मिनिस्टर ने कहा है कांग्रेस के शाही परिवार ने इसके विषय में मुंह पे ताला लगा दिया है क्या कभी कांग्रेस के शाही परिवार ने बिहारियों के इतने बड़े अपमान के लिए बिहार से माफी मांगी क्या बिहारियों से माफी मांगी क्या और ये इनको लालटेन लेकर के मुजरा करने वाली जो जमात है वे भी बिहारियों का अपमान हो रहा है और कांग्रेस के चरण चूम रहे हैं कांग्रेस के खिलाफ एक शब्द बोलने को तैयार नहीं है कांग्रेस का जवाब मांगने को तैयार नहीं है आरजेडी में हिम्मत नहीं कि बिहारियों के अपमान पर वो कांग्रेस को एक शब्द भी बोल पाए साथियों इंडी गठबंधन के एक साथी डीएमके के नेता ने बिहारियों के लिए बद्दी बद्दी गालियां बोली तेलंगाना में कांग्रेस के मुख्यमंत्री ने बिहारियों को भला बुरा कहा
पश्चिम बंगाल की मुख्यमंत्री आए दिन बिहारियों को गालियां देती हैं, लेकिन आरजेडी और कांग्रेस के नेताओं ने उनके मुंह से इन लोगों को उनके खिलाफ एक शब्द बोलने की हिम्मत नहीं है। इन लोगों को आपके स्वाभिमान की चिंता नहीं है, इनको बिहार के गौरव की चिंता नहीं है, इनको बिहार के होनहार नौजवानों के प्रतिष्ठा की चिंता नहीं है, इनको सिर्फ और सिर्फ अपने वोट बैंक की चिंता है, उनको सिर्फ आपके वोट छीनना है। उसके लिए भांति भांति की भाषा का उपयोग करते हैं। इनके लिए बिहारियों का सम्मान कोई मायने नहीं रखता। यार पासत हकुले दाबी करिसे प्रधानमंत्री क्षमा खोजार, কিন্তু বিরোধীর কোনো কথাকেই কোনোদিন কর্ণপাত করা নাই প্রধানমন্ত্রী নরেন্দ্র মোদীয়ে। লোকসভা নির্বাচনের শেষ পর্যায়ের ভোট গ্রহণ আর ফলাফল প্রকাশের সময় যিমানেই আগুয়াইছে সিমানেই প্রধানমন্ত্রী নরেন্দ্র মোদী পিছুয়াই গৈছে তেওঁর যা দশ বছরীয় সরকারের সফলতার জয়গান গাত। হিন্দু মুসলমানের বিষয়ক আগত তুলি ধরে উন্নয়নের জয়গান গাওয়াতেও পিছর শারীল ঠেলি পঠাইছে। কিন্তু এইবার প্রধানমন্ত্রী কেবল ধর্মের উপরতে নহয় তাতকৈ উপরত শালীনতার ভারসাম্য হেরুয়াই যি অশালীন বক্তব্য তুলি ধরেছে সি লজ্জিত করেছে দেশবাসীক। আপ নেতা সঞ্জয় সিংৰ কটাক্ষ যে প্ৰধানমন্ত্ৰীয়ে তৎক্ষণাত ডাক্তৰৰ চিকিৎসা লোৱাটো প্ৰয়োজন।